মৃত্যুক কেন্দ্ৰ কৰি গোলাঘাটৰ ঘিলাধাৰী আৰক্ষী থানাত বৃহস্পতিবাৰে নিশা থানা চহৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় এজন যুৱকৰ হত্যাৰ অভিযোগত থানা ঘেৰাও কৰে অভিযোগকাৰীৰ পৰিয়ালে যোৱা তেৰ ডিচেম্বৰত সংঘটিত এটা ঘটনাত আঠখেলিয়াৰ সৰু কছাৰী গাঁৱৰ অতুল বৰা নামৰ এজন বিবাহিত যুৱকে বজাৰৰ পৰা ঘৰলৈ স্কুটিৰে আহি থকা অৱস্থাত মৃত্যু হোৱা ঘটনাক হত্যাকাণ্ড আখ্যা দিছে পৰিয়ালে ঘিলাধাৰী আৰক্ষীয়ে যুৱকজনৰ মৃত্যু এক দুৰ্ঘটনা বুলি অভিহিত কৰাৰ বিপৰীতে পৰিয়ালৰ লোকে অচিনাক্ত দুৰ্বৃত্তই চোকা অস্ত্ৰেৰে মূৰ আৰু কাণত ঘপিয়াই হত্যা কৰাৰ সন্দেহ কৰিছে মূৰত তেজেৰে তুমুৰলি হৈ থকা অৱস্থাত স্থানীয় ৰাইজে দুৰ্ঘটনা সংঘটিত হোৱা বুলি ধাৰণা কৰি বৰহোলাৰ চিকিৎসালয়লৈ লৈ যায় যদিও পিছত উন্নত চিকিৎসাৰ কাৰণে যোৰহাটলৈ নিয়া অৱস্থাত যুৱকজনৰ মৃত্যু হয় ৰাইজে প্ৰথমে দুৰ্ঘটনা সংঘটিত হৈ যুৱকজন আহত হোৱা বুলি ধাৰণা কৰিছিল যদিও যুৱকজনৰ শৰীৰত কেইবা ঠাইত ডাৰ ঘাপৰ চিন স্পষ্ট হৈ থকাত এয়া এক হত্যাকাণ্ড বুলি অনুমান কৰা হৈছে ইয়াৰ পাছতে পৰিয়ালৰ লোকে ঘটনা সন্দৰ্ভত ঘিলাধাৰী আৰক্ষী থানাত এজাহাৰ দাখিল কৰে আৰু হত্যাকাৰীক শীঘ্ৰেই কৰায়ত্ত কৰি কঠোৰতম শাস্তি বিহাৰ দাবী তোলে যদিও আৰক্ষীয়ে দুৰ্ঘটনা বুলি সন্দেহ কৰাত পৰিয়ালৰ লগতে স্থানীয় ৰাইজ ক্ষোভিত হৈ ঘটনাৰ উচিত তদন্তৰ দাবীত পৰিৱেশ উত্তাল কৰি তোলে হয় এক চাঞ্চলিকৰ হত্যাকণ্ড কঁপাই গৈছে সৰু কছাৰী গাঁৱৰ সৰু কছাৰী গাঁৱৰ এজন যুৱক নাম অতুল বৰা তেওঁক দুৰ্বৃত্তই দ্বাৰে আক্ৰমণ কৰিলে স্পষ্টভাৱে তেওঁ নিজৰ ভাতৃক গোটেই কথাটো কোৱাৰ পাছতো গিলাধাৰী আৰক্ষীয়ে এক দুৰ্ঘটনা ৰূপ দিবলৈ চেষ্টা কৰিছে সমগ্ৰ কথাটো ঘটনাটো তেওঁ ভাতৃ জানিম কি ক'ব হয় তেৰ সেনা নাছিলে তেৰ তাৰিখ আপোনাৰ সন্ধিয়া মানে পাঁচটাৰ পৰা চাৰে পাঁচটাৰ ভিতৰত মানে এইটো মানে গাড়ীত আহি দুৰ্বৃত্ত দুজন দুৰ্বৃত্তই মানে পিছফালৰ পৰা দাহেনে কিবা এনেকুৱা হেৰিয়ে অস্ত্ৰই মাৰি থৈ যায় মানে দেহাৰ দাদা এইকিত এনেকুৱা এডোখৰত এইটো মানে এইটো ট'টেলি মানে মেঠা ঘিউটো ওলাই আহে আৰু এইটো মানে ট'টেলি লাও খোলা ভাগি ওলাই আহে দাদা মানে আৰু ইমান মানে ব্লিডিং হয় তেখেতক গৈ পিনে আমি বৰহুলা মেডিকেলত তাত ভৰ্তি কৰোঁ ভৰ্তি কৰাৰ পিছত আকৌ বৰহুলা মেডিকেলৰ পৰা যোৰহাটলৈ মেডিকেললৈ ৰেফাৰ কৰে কিন্তু দাদা যোৰহাট মেডিকেল পোৱা মুহূৰ্ততে দাদা মানে নিশাক যায় আৰু কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যোৱা নিশা গিলাধাৰী আৰক্ষী ঘেৰাও হ'ল থানা ঘেৰাও কৰিলে তাৰপিছতো গিলাধাৰী আৰক্ষী স্পষ্ট আপোনালোকক দুৰ্ঘটনা ৰূপ দিবলৈ চেষ্টা কৰি যে তাৰ ছেকেণ্ড এছ আইজনে তেওঁক আপোনালোকে দুৰ্ঘটনা বুলি কিয় ক হয় তেখেতে সেইদিনাখন যিদিনাখন আমাৰ ডেড বডি আহি ঘৰ পালেহি সেইদিনাখন আহি তেখেতে চাই ক'লে এইটো ট'টেলি মাৰ্ডাৰ কেছ বুলি ক'লে কিন্তু আৰু তালে কালি যোৱাকালি আমি আমি গোটেই ৰাইজ মিলি তালৈ যোৱাৰ পিছত আকৌ তেখেতে এক্সিডেণ্ট বুলি কেছ সজাই দিলে কোনোপধ্যে তেখেতসকলে মানে মানি নলয় মানে এইটো ইমান প্ৰুফ দিছোঁ তথাপিতো তেখেতসকলে মানে মানি নলয় তেওঁৰ পত্নী আছে অতি দুখৰ বিষয় ন্যায়াৰ পৰা বঞ্চিত হৈ আছে তেওঁ বাৰম্বাৰ মুখ্যমন্ত্ৰীক দাবী জনাইছে ন্যায়াৰ বাবে সেই ন্যায় কেতিয়ালৈকে দিবলৈ তেওঁ সক্ষম হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ অনুৰোধ জনাইছে মই এই ক্ষেত্ৰত বাইদেউ অতি দুখৰ বিষয়ে বাৰম্বাৰ আপোনাক আমি দিগদাৰ দিব বিচৰা নাই তথাপিও আপুনি যিটো ন্যায় প্ৰাপ্য বিচাৰি আছে তাৰ বাবে আমি আপোনাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি জনাব এই ক্ষেত্ৰত মই মোৰ ফালৰ পৰা মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এটাই অনুৰোধ জনাইছোঁ কিয় আমি ইমান আমাৰ নিচিনা নিৰিজ জনতাবোৰ জনসাধাৰণবোৰ কিয় আমি তেনেকুৱা এটা ন্যায়ৰ পৰা বঞ্চিত হ'ব লগা হৈছে গতিকে আপোনালোকে সোনকালে আপোনাৰ স্বামীক হত্যা কৰা হ'ল তাৰপিছত গিলাধাৰী আৰক্ষীয়ে কিন্তু এইটো দুৰ্ঘটনাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে আপোনালোকে নিজ চকুৰে যেতিয়া প্ৰত্যক্ষ কৰিছিলে কি দেখিছিলে আমি এতিয়া নিজ চকুৰে প্ৰত্যক্ষ কৰিছোঁ সেইটো আৰক্ষীয়ে এটা দুৰ্ঘটনালৈ নিবলৈ চেষ্টা কৰি আছে কিন্তু আমাৰ মতে সেইটো কেতিয়াও দুৰ্ঘটনা হ'বই নোৱাৰে সেইটো এটা মাডাৰ কেছ যেতিয়া কাণৰ কাষত যেতিয়া এটা ঘাপ দিছে পিছফালে ডিঙিৰ পৰা মূৰলৈকে যেতিয়া এটা ঘাপ সম্পূৰ্ণ চিন পৰি আছে গাত কোনো বেলেগত আৰু কোনো হেৰি দুখ পোৱাৰ চিনেই নাই গাৰ এডোখৰ কাপোৰো ফটা নাই আৰু তেনেকুৱা এটা স্থলত সেইটো কেনেকৈ এটা এক্সিডেণ্ট কেছ হ'ব পাৰে সেইটো সম্পূৰ্ণ এটা মাডাৰ কেছ আৰু ইয়াৰ পিছতো বাৰে বাৰে আৰক্ষীয়ে সেইটো এটা দুৰ্ঘটনালৈ নিবলৈ চেষ্টা কৰি আছে গুৱাহাটীৰ সৰ্বসাধাৰণ গ্ৰাহকৰ বাবে নতুনকৈ মুকলি কৰা হয় এন টু কেব সেৱা মহানগৰীৰ ধীতেশ্বৰ শইকীয়া কলেজৰ প্ৰেক্ষাগৃহত মুকলি অনুষ্ঠানত প্ৰথম অৱস্থাত এই সেৱা কেৱল গুৱাহাটী মহানগৰীতে